অসমৰ চাহ গৱেষণাৰ ক্ষেত্ৰত নতুন পৰিক্ৰমা। টিউ পাউডাৰ প্ৰস্তুত কৰা প্ৰযুক্তি কৌশল উদ্ভাৱন অসম কৃষি বিশ্ববিদ্যালয়ৰ চাহ বিজ্ঞানীৰ। অসমৰ চাহৰ ওপৰত দীৰ্ঘদিনীয়া গৱেষণাৰ জৰিয়তে অসম কৃষি বিশ্ববিদ্যালয়ৰ চাহ বিজ্ঞানীসকলে টি পাউডাৰ প্ৰস্তুত কৰাৰ প্ৰযুক্তি উদ্ভাৱন কৰি চাহ শিল্পৰ ক্ষেত্ৰত এক নতুন পদ্ধতিৰ সংযোজন কৰিছে। কেঁচা চাহপাতৰ পৰা এই নতুন প্ৰযুক্তিৰে টি পাউডাৰ প্ৰস্তুত কৰিব পৰা যাব। এণ্টি অক্সিডেণ্ট সমৃদ্ধ এই টি পাউডাৰে অসমৰ চাহ অৰ্থনীতিক নতুন ৰূপত উজ্জীৱিত কৰিব বুলি আশা কৰা হৈছে। বিশেষকৈ অসমৰ 500+ জৈৱিক চাহ খেতিয়কে এই উদ্ভাৱিত প্ৰযুক্তি কৌশলৰ জৰিয়তে সৰ্বাধিক লাভ অৰ্জন কৰিব পাৰিব। এই টি পাউডাৰ ব্যৱহাৰ কৰি এণ্টি অক্সিডেণ্টৰ অভাৱত হোৱা বহু ৰোগৰ পৰা সকাহো লাভ কৰিব পৰা যাব। আনহাতে কেঞ্চাৰৰ দৰে ৰোগ দ্ৰুতগতিত বৃদ্ধি পোৱাৰ সময়তে টি পাউডাৰ সমৃদ্ধ খাদ্য অসমীয়াৰ বাবেও মহৌষধ হিচাপে বিবেচিত হৈছে। অসম কৃষি বিশ্ববিদ্যালয়ৰ চাহ কৃষিকৰ্ম আৰু প্ৰযুক্তিবিদ্যা বিভাগৰ সহযোগী অধ্যাপিকা ডক্টৰ অদিতে স্মিথ গগৈৰ নেতৃত্বত অসম কৃষি বিশ্ববিদ্যালয়ৰ ভাৰত চৰকাৰৰ উত্তৰ পূব জৈৱ প্ৰযুক্তিবিদ্যাৰ কেন্দ্ৰৰ অৰ্থসাহাৰ্যৰে কৰা প্ৰকল্পৰ অধীনত এই সফলতা লাভ কৰিবলৈ সক্ষম হৈছে। বিশেষভাৱে কৃষকৰ উপযোগীকৈ উদ্ভাৱন কৰা এই নতুন প্ৰযুক্তি কৌশলেৰে অসমৰ ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ লগতে বিশেষভাৱে জৈৱিক চাহ খেতিয়কসকল সকাহ লাভ কৰিব। উল্লেখ্য যে অসমে দেশৰ মুঠ চাহৰ 50% চাহ উৎপাদন কৰাৰ লগতে বিশ্বৰ 11% চাহ উৎপাদনৰ গৌৰৱ অৰ্জন কৰিছে। বছৰি চাহৰ উৎপাদন বৃদ্ধি পাইছে যদিও চাহৰ লাভালাভ কমি আহিছে। বিশেষকৈ ক্ষুদ্ৰ চাহ খেতিয়কসকলে অধিক দুৰ্ভোগ ভুগিবলগীয়া হৈছে। এনে প্ৰেক্ষাপটত কম ব্যয়েৰে টি পাউডাৰ প্ৰস্তুত কৰা প্ৰযুক্তি কৌশল ব্যৱহাৰ কৰি অসমৰ সামগ্ৰিক চাহ অৰ্থনীতিৰ উন্নয়ন হ'ব বুলি আশা কৰা হৈছে। আচলতে আমি যিটো চাহপাতৰ পৰা আমি সেউজীয়া পাউডাৰ বনাইছোঁ, এইটোক আমি টি গ্ৰীণ টি পাউডাৰ বুলি কৈছোঁ। সেই পাউডাৰটোৰ পদ্ধতিটো আচলতে ইমান সহজেই, আমি এইটো বেচিকেলি ক্ষুদ্ৰ চাহ খেতিয়কৰ কাৰণে বনাইছোঁ। তেওঁলোকে যাতে সেই পদ্ধতি ব্যৱহাৰ কৰি তেওঁলোকৰ যিখিনি এক্সট্ৰা পাত থাকে সেইখিনি তেওঁলোকে পাউডাৰলৈ ৰূপান্তৰ কৰিব পাৰে। পদ্ধতিটো সম্পূৰ্ণৰূপে ক'বলৈ অলপ দিগদাৰ, খালি এটা কথা আমি ক'ব পাৰিম, পদ্ধতিত আমি এনেকুৱা কিছুমান নিয়ম মানে ব্যৱহাৰ কৰিছোঁ বা পদ্ধতি ফ'ল' কৰিছোঁ য'ত আমি তাৰমানে সেউজীয়া ৰংটো সেউজীয়া হিচাপে ৰাখিব বিচাৰিছোঁ, আৰু তাৰপিছত সেইখিনি আমি একদম ফাইন পাউডাৰ কৰিছোঁ, গুড়ি কৰিছোঁ, গুড়ি কৰি লৈ আমি পেকেটিং কৰিছোঁ। এই পাউডাৰখিনি মানে কি কাম, মানে কেনেকৈ ব্যৱহাৰ কৰিব যাব? এই পাউডাৰখিনি আপোনাৰ বিভিন্ন ধৰণৰ ব্যৱহাৰ হ'ব পাৰে। পাউডাৰখিনি আপুনি আচলতে লিকুৱা মাত্ৰা বা কুহুমীয়া গৰম পানীত গুলি খাব পাৰে, হিচাপত দিব লাগিব। এটা যিখিনি আপোনাৰ আমি যেনেকৈ নিৰ্ধাৰণ কৰি দিম তেনেকৈ হিচাপত মিহলাই পানীৰ লগত গুলি খাব পাৰে, আৰু বিভিন্ন ধৰণৰ খাদ্য বস্তু প্ৰস্তুত কৰিব পাৰে। যিটো মানদণ্ডত মানে আমি সেইখিনি গ্ৰীণ টি পাউডাৰখিনি যদি খোৱাৰ পিছত মিহলাওঁ উচিত মানদণ্ডত তাৰতম্যত, তেতিয়া আমি তাৰ পৰা স্বাস্থ্যসন্মত খাদ্য পাম। আচলতে আপোনালোকে জানে চাহ এবিধ ঔষধি পানীয়, তো ঔষধি পানীয় ইয়াত আমাৰ মেইন কথাটো হৈছে চাহৰ মেইন যিটো ঔষধি গুণ আছে সেইটো আপোনাৰ কেটাচিন বুলি এবিধ কেমিকেল আছে, তাৰ পৰা হয়, সেইটোৰ পৰা আমি এণ্টি অক্সিডেণ্ট পাওঁ। এতিয়া আমাৰ গ্ৰীণ টি পাউডাৰ যিখিনি আমি বনাইছোঁ, আমি তাৰ যিখিনি লেবৰেটৰীত এনালাইচিছ কৰিছোঁ তাত আমি গম পাইছোঁ তাত যথেষ্টখিনি এণ্টি অক্সিডেণ্ট আছে, আৰু সেই এণ্টি অক্সিডেণ্ট খালে স্বাস্থ্যৰ কাৰণে ভাল হয়, বহুতখিনি স্বাস্থ্যৰ বিশেষকৈ কেঞ্চাৰৰ কাৰণেও বহুত ভাল হয়। এইটো টি পাউডাৰ মাৰ্কেটত কেতিয়া পৰা অহা সম্ভাৱনা আছে? আমাৰ আমি কামটো কৰি আছোঁ, আৰু অলপমান আমাৰ কামখিনি আগবঢ়াই নিবলৈ আছে, আৰু কিছুমান বৈজ্ঞানিক পদ্ধতিৰে আমি কিছুমান এনালাইচিছ কৰিবলৈ আছে, আমাৰ ডকুমেণ্টেশ্যন আছে, সেই গোটেইখিনি, আৰু আমি যিহেতু এই গোটেই আমাৰ যিখিনি কাম এইটো এটা প্ৰকল্প আণ্ডাৰত হৈছে, সেই প্ৰকল্পটো